নাহৰৰ দেখৰ পদ্মনাথ গোহাঁই বৰুৱা ছাত্ৰবাসে গৰকিলে পঞ্চাশটি বৰ্ষ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এই ছাত্ৰাবাসত থাকি অসমৰ বহু গুণী জ্ঞানী ব্যক্তিয়ে ৰচিছিল তেওঁলোকৰ ভৱিষ্যত। নাহৰৰ দেশৰ ঐতিহ্যমণ্ডিত ছাত্ৰাবাস সাক্ষী হ'ল বহু ছাত্ৰৰ জীৱন গঢ়া ইতিহাসৰ। ছাত্ৰাবাসটোত সোণালী জয়ন্তী উপলক্ষে আয়োজন কৰা হ'ল স্বৰ্ণ সৌৰভ শীৰ্ষক এক কাৰ্যসূচী। এই প্ৰতিবেদন আগবঢ়াইছো মই ভাস্বতীয়ে। সোণালী জয়ন্তী বৰ্ষত ভৰি দিলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ঐতিহ্যমণ্ডিত ছাত্ৰাবাস পদ্মনাথ গোহাঁই বৰুৱা ছাত্ৰাবাসে। সোণালী জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি ছাত্ৰ ছাত্ৰীসকলে তিনিদিনীয়াকৈ আয়োজন কৰিলে স্বৰ্ণসৌৰভ শীৰ্ষক কাৰ্যসূচী। স্বৰ্ণসৌৰভৰ অন্তিম দিনাৰ কাৰ্যসূচীত বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীয়ে বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰাৰ আয়োজন কৰে। উপাচাৰ্য ডক্টৰ জিতেন হাজৰিকাই কাৰ্যসূচী উদ্বোধন কৰাৰ পাছত ছাত্ৰাবাসৰ প্ৰাক্তন আৰু বৰ্তমানৰ আৱাসীৰ লগতে বিশ্ববিদ্যালয়ৰ বিভিন্ন ছাত্ৰাবাস তথা বিভাগৰ শিক্ষাৰ্থীসকলে নাহৰৰ দেশক আলোড়িত কৰি সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ কৰে। দুই সহস্ৰাধিক ছাত্ৰ ছাত্ৰীৰ এই সাংস্কৃতিক শোভাযাত্ৰা বিশ্ববিদ্যালয়ৰ PNGB ছাত্ৰাবাসৰ পৰা বিশ্ববিদ্যালয়ৰ প্ৰথম প্ৰৱেশদ্বাৰেদি গৈ ঘাইপথৰ পৰা জ্যোতি বাটচৰাৰে ৰংঘৰ প্ৰাংগণত প্ৰৱেশ কৰে। এই উপলক্ষত উখল মাখল হৈ পৰে ডিব্ৰুগড় বিশ্ববিদ্যালয়। সহস্ৰাধিক শিক্ষাৰ্থীয়ে নাচি বাগি সৃষ্টি কৰে উৎসৱমুখৰ পৰিৱেশ। ডিব্ৰুগড়ৰ পৰা হৰেণ সোণোৱালৰ প্ৰতিবেদন, বাৰ্তাহিনী।